লাখত এজন মানুহৰ গুন্ধ পোৱাৰ শক্তি এনেকুৱা হয়, বেয়া গুন্ধটোৱে যেন অতীতৰ বেয়া পৃষ্ঠা খুলি দিয়ে তাৰ সন্মুখত। এইটো কিন্তু মানসিক ৰোগ বুলি মই অন্তত নকওঁ। বেয়া গুন্ধটোক বেয়া বুলি নকৈ ভাল বুলি কোৱাজনহে মোৰ দৃষ্টিত মানসিক ৰোগী। বহাব লাগে মগজু, বহাইছ গা, এটা দৌৰিছে গোন্ধৰ পিছত। আৰু তই ককাই ভাই হালকে পুৰি ফুটছাই কৰি পেলা, গম পোৱা নাই? দাদাই দুটা শিলৰ চোলা আনিব, গাহে জ্বলাবা, শিল কেনেকে জ্বলাবা? তাক ষ্টাডি কৰি এটা কথাই বুজিছো, সি এটা বিশেষ গোন্ধৰ সন্ধানত আছে। গোন্ধক লৈ আৰম্ভ হোৱা জীৱন শেষো হ'ব পাৰে সেই বিশেষ গোন্ধতে। এইবোৰ কি পুৰিছ হা? বৰ বেছি বেয়া গোন্ধাইছে, বহুত গেছটোৱে ধৰিছে। যিমানে বেয়া গন সিমানে ভাল কাম। পহৰীয়া মানুহৰ বাবে বেয়া গোন্ধোৱা শুকনা মাছ মলৰিয়াৰ পৰা বচাৰ উপায় তহঁতে কি নাই জান? আমাক ডেইলি মেলেৰিয়াত পেলোৱা আমাৰ এই ডাঙৰ মহটোক মাৰিবলৈ ইয়াতকৈ বেছি লেতেৰা গোন্ধোৱা শুকান মাছ নাই নেকি? জংচন ভাই ভুল কৰিছে সি, চাবা এদিন এই গোন্ধই আমাৰ জীৱন শেষ কৰিব। কি অনবৰতে গুণ গুণ গুণ! এই গোন্ধ এদিন তোমাৰ মোৰ আমাৰ সকলোৰে জীৱন শেষ কৰি পেলাব। আৰু কি, মই মোৰ জীৱন শেষ হবলৈ দিম, প্ৰয়োজনত গোন্ধেই নোহোৱা কৰিম। নাজানো নুবুজো কেনে দেখা উশাহত তুমি জীৱন ৰেখা। তুমি নিজক লুকুৱাব পাৰিবা, তোমাৰ গুণটোক মোৰ পৰা তুমি কেনেকৈ লুকুৱাবা?